नमस्कार बंधु अनिबी कल आपनलोगक आमार यूट्यूब चैनल ताजीबुट जॉब अपडेट यूट्यूब चैनल लते आपनलोगक पुनरबार स्वागत हम निसु बंधु अनिबी कल आजि आपनलोगक जनाइम ओबीसी स्कॉलरशिप एटा आइसे ए ओबीसी स्कॉलरशिप तो आपनलोगे किमान टका पाबो किमान तारिखे पैसा खमाबो केनेके अप्लाई करিব লাগিবो सम्पूर्ण प्रोसेस आपनलोगक ए भिडीओ माध्यमे जनाइ दिम आपनलोगे भिडीओ स्किप नगरा कोइ प्रथम पर खेख लगे चाइ थाकक आरो जदि हे चैनल तो नतुन गाइसे चैनल सब्सक्राइब करि काखत के बेल आइकन प्रेस करিব आरो भिडीओ लाइक शेयर करबो ना पाहरिबो এই স্কলারশিপটির নাম হয়েছে ওবিসি স্কলারশিপ আসাম 2020 ডিটেলস সমূহ আপনাদের সম্পূর্ণ বুঝাই আছো চাই রাখক স্কলারশিপটির নাম প্রি মেট্রিক অ্যাপ্লাই করবার প্রি মেট্রিক আর পোস্ট মেট্রিক যখন ওবিসি ছাত্র ছাত্রী আছে তেওঁলোকে এই স্কলারশিপটির কারণে অ্যাপ্লাই করবো স্কলারশিপর হয়েছে গভর্নমেন্ট অফ ইন্ডিয়ার এলিজিবল ক্লাসেস প্রি মেট্রিক কোয়া হয়েছে ক্লাস ওয়ানের পরা টেনলৈকে পাব এই স্কলারশিপটি আর পোস্ট মেট্রিক মেট্রিকর উপর কোর্স যিখিনি আছে লেভেল আছে সেই সকলে পাব আপোনাৰ ৱেবছাইট সমূহ তলৰ ডেসক্রিপশনত দি দিম আপোনালোকে তাত গৈ চাই ল'ব পাৰিব ইলিজিবিলিটি দিছে ইয়াত দিছ স্কলাৰশ্বিপ শ্বেল বি এভেইলেবল টু ষ্টাডিজ ষ্টেট বা ইউনিয়নত যিসকলে পঢ়ি আছে তেওঁলোকে পাৰিব স্কলাৰশ্বিপটো এপ্লাই কৰিবলৈ ইয়াৰ প্ৰি মেট্ৰিক স্কলাৰশ্বিপ অ' বি চি স্কলাৰশ্বিপ তেওঁলোকক কৈছে যে গাৰ্জেণ্টৰ মাহ বছৰেকীয়া ইনকাম 2,50,000 তলত হ'ব লাগিব আৰু এই স্কলাৰশ্বিপটো কৰিব হ'লে আপোনালোকে ৰেগুলাৰ এটেণ্ডেঞ্চৰ ৰেকৰ্ডত মতে আপোনালোকে 60% থাকিব লাগিব প্ৰিভিয়াছ ইয়েৰত স্কলাৰশ্বিপটো এপ্লাই কৰিব হ'লে আৰু 5% ডিজেবিলিটিজ দিছে আপোনালোকৰ 30% দিছে ৰিজাৰ্ভ গাৰ্ল ষ্টুডেণ্টৰ কাৰণে যিসকল ছোৱালী আছে তেওঁলোকৰ কাৰণে ৰিজাৰ্ভ আছে 30% পোষ্ট মেট্ৰিকৰ অ' বি চি স্কলাৰশ্বিপ দিছে ষ্টেট গভৰ্ণমেণ্ট নাইবা চেণ্ট্ৰেলে হওক নাইবা ইউ টি এডমিনেম তেওঁলোকে বি এ যিসকল বি এ পঢ়ি আছে এম এ বিকম সকলোৱে পাৰিব এই স্কলাৰশ্বিপটো এপ্লাই কৰিবলৈ আপোনালোকক এইটো মানে জনাইছোঁ চাই থাকক যিটো কোৱা হৈছে যে প্ৰি মেট্ৰিক স্কলাৰশ্বিপটোৰ কাৰণে আপোনালোকে 100-500 মান্থলি ডিপেণ্ড কৰিব ডিপেণ্ডিং আৰু পোষ্ট মেট্ৰিকৰ কাৰণে এইটো ফ্ৰী হয় এইটো ফ্ৰী ষ্টাডিজ দিছে আপোনাৰ ফাৰ্ষ্টত কৰিব লাগে স্ক্ৰল ডাউন আপোনাৰ লিংকত ক্লিক কৰিব তাৰপিছত লিংকত এপ্লিকেশ্যন এটা নতুন পেজ অপেন হ'ব তাৰপিছত নতুনকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত এটা ৰেজিষ্টাৰ্ড হ'ব তাৰপিছত ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত আপোনালোকৰ যিখিনি ডকুমেণ্ট আছে সেই ডকুমেণ্টখিনি সেই পৰ্টেলটোত ভৰাই দিব লাগিব আৰু ষ্টেপ 7 দিছে ছাবমিট কৰিব লাগিব ইম্পৰ্টেণ্ট ডেটসমূহ চাওক ইম্পৰ্টেণ্ট দিছে ষ্টাৰ্টিং ডেট দিছিল অক্টোবৰ 20 তাৰিখে লাষ্ট ডেট 31 ডিচেম্বৰ এতিয়ালৈকে বহুত দিন আছে আপোনালোকে এপ্লাই কৰিব পাৰিব লাষ্ট ডেট ইনষ্টিটিউট লেভেল ভেৰিফিকেশ্যন 20 জানুৱাৰী আপোনালোকে যিটো ষ্টেট লেভেলত হ'ব ষ্টেট লেভেলৰ ইনষ্টিটিউট ভেৰিফিকেশ্যন আপোনালোকৰ 20 জানুৱাৰীত হ'ব এইটো দিছে এখন হৈছে নটিছখন এই নটিছখনত ধুনীয়াকৈ বুজাই দিছে এছ টি ষ্টুডেণ্ট ক্লাছ 10 তেওঁলোকে এলিজিবল এনুৱেল দিছে যে 2,50,000 তলৰ ইনকম হ'ব লাগিব আৰু লাষ্ট ডেট 31 ডিচেম্বৰ 20 জানুৱাৰী ভেৰিফিকেশ্যনৰ লাষ্ট ডেট ইয়াত আপোনালোকৰ লিংকসমূহ দিয়া আছে ইম্পৰ্টেণ্ট অনলাইন এপ্লিকেশ্যনত নতুনকৈ যিটো আহিছে সেইটো লিংক দি দিম আৰু যিসকল অনলাইন এপ্লিকেশ্যন ৰিনুৱেল কৰিছিল সেইসকলৰ ইয়াত লিংকটো তলৰ ডিছক্ৰিপশ্যনত দি দিম অফিচিয়েল ন'টিফিকেশ্যন অ' বি চি প্ৰি মেট্ৰিক স্কলাৰশ্বিপ অ' বি চি পোষ্ট মেট্ৰিক স্কলাৰশ্বিপ যিখিনি লিংক আছে আপোনালোকক সেই লিংকখিনি তলৰ ডেছক্ৰিপশ্যনত আপোনালোকক দি দিম আপোনালোকে সম্পূৰ্ণ লিংকটো ক্লিক কৰি চাই ল'ব আৰু যদিহে এপ্লাই কৰিব নোৱাৰে তেতিয়াহ'লে আপোনালোকক নেক্সট ভিডিঅ'ত আপোনালোকক মই কেনেকৈ এপ্লাই কৰিব লাগিব সকলোবোৰ দেখুৱাই দিম তো বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টো ইমানেই আছিল যদিহে আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিল তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰিব নাপাহৰিব আৰু শ্বেয়াৰ কৰিব নাপাহৰিব আৰু যদিহে চেনেলটো নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিব আমাৰ এনেকুৱা ধৰণৰ নতুন নতুন আপডেটবোৰ প্ৰত্যেক দিনেই সকলোতকৈ আগত ন'টিফিকেশ্যন পাই যাবলৈ আজিলৈ ইমানেই আছিল থেংক ইউ